নমস্কাৰ পুনৰ এবাৰ আপোনালোকক আসাম কেৰিয়াৰ প্লাছ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো। আজি আমি আপোনালোকৰ বাবে লৈ আহিছো অসম আৰক্ষীৰ পৰীক্ষা AB আৰু UB ৰ প্ৰিভিয়াছ ইয়াৰৰ কোৱেশ্চনসমূহ, য'ত আমি বিশেষকৈ জেনেৰেল এৱাৰনেছৰ বিষয়ে ডিসকাস কৰিম। আৰু আজি হৈছে এই সিৰিজটোৰ পাৰ্ট 1। আজিৰ সিৰিজটোৰ প্ৰথম প্ৰশ্ন হৈছে হু ইজ দ্য কম্পোজাৰ অফ দ্য নেশ্যনেল এন্থেম অফ ইণ্ডিয়া? ভাৰতৰ জাতীয় সংগীত কোনে ৰচনা কৰিছিল? অপশন এ ৰবীন্দ্ৰনাথ টেগোৰ, অপশন বি বংকিম চন্দ্ৰ চেটাৰ্জী, অপশন সি MD ইকবাল, অপশন ডি লক্ষ্মীনাথ বেজবৰুৱা। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশন এ ৰবীন্দ্ৰনাথ টেগোৰ। তেওঁই ভাৰতৰ জাতীয় সংগীত জন গণ মনটো ৰচনা কৰিছিল। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হোৱাট স্পৰ্টছ ইজ দ্য বৰদলৈ ট্ৰফি এছ'চিয়েটেড উইথ? বৰদলৈ ট্ৰফি কি খেলৰ লগত জড়িত? অপশ্যন এত আছে ক্ৰিকেট, অপশ্যন বি হকী, অপশ্যন চি ফুটবল, অপশ্যন ডি বেডমিণ্টন। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ফুটবল। বৰদলৈ ট্ৰফি হৈছে গুৱাহাটীত অনুষ্ঠিত হোৱা আৰু গুৱাহাটী ক্ৰীড়া সন্থাৰ উদ্যোগত অনুষ্ঠিত এখন প্ৰিমিয়াৰ বাৰ্ষিক ভাৰতীয় ফুটবল প্ৰতিযোগিতা। নেক্সট কুৱেশ্যন, হুইচ প্ৰডাক্ট ইজ কল্ড গোল্ডেন চিল্ক অফ আছাম? অসমৰ কোনটো সামগ্ৰীক গোল্ডেন চিল্ক বুলি কোৱা হয়? অপশ্যন এ এৰী, অপশ্যন বি ভেলভেট, অপশ্যন চি মুগা, অপশ্যন ডি মালবেৰী। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মুগা। এইটো এটা ৰেয়াৰ প্ৰজাতিৰ পলু হয়, যি অসমৰ প্ৰায় ঠাইতে মুগা পলুটো উৎপাদন কৰা হয় আৰু ই দেখাত সোণালী বৰণৰ হয়। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হুৱেৰ ইজ দ্য WHO হেডকোৱাৰ্টাৰ্ছ লোকেটেড? WHOৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? অপশ্যন এ জেনেভা, অপশ্যন বি নিউয়ৰ্ক, অপশ্যন চি ভিয়েন্না, অপশ্যন ডি নিউ দিল্লী। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ জেনেভা। 1948 চনৰ 7 এপ্ৰিল তাৰিখে WHOৰ গঠন হৈছিল। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হোৱাট ইজ দ্য নেম অফ দ্য প্লেচ হুৱেৰ দ্য বেটেল অফ পথৰুঘাট টুক প্লেচ? পথৰুঘাটৰ যুদ্ধ সংঘটিত হোৱা ঠাইখনৰ নাম কি? অপশ্যন এ ৰঙিয়া, অপশ্যন বি দৰং, অপশ্যন চি নগাঁও, অপশ্যন ডি তেজপুৰ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি দৰং। 1894 চনত দৰঙত পথৰুঘাটৰ যুদ্ধ সংঘটিত হৈছিল। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হোৱাট ইজ দ্য কেপিটেল অফ অৰুণাচল প্ৰদেশ? অৰুণাচল প্ৰদেশৰ ৰাজধানী কি? অপশ্যন এ আগৰতলা, অপশ্যন বি ইম্ফল, অপশ্যন চি কোহিমা, অপশ্যন ডি ইটানগৰ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি ইটানগৰ। নেক্সট কুৱেশ্যন, হাউ মেনি লোকসভা চিটছ আৰ দেয়াৰ ইন আছাম? লোকসভাত অসমৰ বাবে কিমানখন আসন আছে? অপশ্যন এ 12, অপশ্যন বি 13, অপশ্যন চি 14, অপশ্যন ডি 7। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 14। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হাউ মেনি মেডেলছ ডিড মেৰী কম উইন এট দ্য অলিম্পিক্স? অলিম্পিকত মেৰী কমে কিমান মেডেল লাভ কৰিছিল? অপশ্যন এ 1, অপশ্যন বি 3, অপশ্যন চি 2, অপশ্যন ডি 5। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 1। তেওঁৰ বিষয়ে জানো আহক। মেৰী কম হৈছে অনলি ইণ্ডিয়ান ফিমেল বক্সাৰ যিয়ে 2012 চনত ছামাৰ অলিম্পিক্সৰ কোৱালিফাইড হৈছিল আৰু তেওঁ 51 kg কেটেগৰীত ব্ৰঞ্জৰ মেডেল লাভ কৰিছিল। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট উইনাৰ অফ দ্য নোবেল প্ৰাইজ ইন ইণ্ডিয়া? ভাৰতৰ প্ৰথম নোবেল বঁটা বিজয়ী কোন আছিল? অপশ্যন এ মাদাৰ টেৰেছা, অপশ্যন বি CV ৰমন, অপশ্যন চি ৰবীন্দ্ৰনাথ ঠাকুৰ, অপশ্যন ডি কৈলাশ সত্যৰ্থী। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ৰবীন্দ্ৰনাথ ঠাকুৰ। ৰবীন্দ্ৰনাথ ঠাকুৰক 1913 চনত গীতাঞ্জলি গ্ৰন্থৰ বাবে নোবেল বঁটা দিছিল। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ।
In which year was the Assam Accord signed? কোন চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল? অপশ্যন A 1985, অপশ্যন B 1990, অপশ্যন C 1995, অপশ্যন D 1955. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন A 1985. 1985 চনৰ 15 আগষ্টত অসম চুক্তি স্বাক্ষৰিত হৈছিল। এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, প্ৰায়বোৰ এক্সামতে আহি থকা আমি দেখিবলৈ পাওঁ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট কণ্টিনেণ্ট ইন দ্য ৱৰ্ল্ড? পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাদেশখনৰ নাম কি? অপশ্যন A এছিয়া, অপশ্যন B ইউৰোপ, অপশ্যন C অচিয়ানিয়া, অপশ্যন D সাউথ আমেৰিকা। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন A এছিয়া। এছিয়াৰ আয়তন হৈছে 44 নিযুত বৰ্গ কিলোমিটাৰতকৈ অধিক, যিটো পৃথিৱীৰ মুঠ ভূমিৰ প্ৰায় 30% আৰু পৃথিৱীৰ মুঠ পৃষ্ঠভাগৰ 8% আগুৰি আছে। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। ইন হুইচ ইয়েৰ ডিড দ্য গ্ৰেট আৰ্থকুৱেক অকাৰ ইন আছাম? কোন বছৰত অসমত মহা ভূমিকম্প সংঘটিত হৈছিল? অপশ্যন A 1890, অপশ্যন B 1950, অপশ্যন C 1837, অপশ্যন D 1859. ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন B 1950. নেক্সট কুৱেশ্যন। When was the Treaty of Yandabu signed? ইয়াণ্ডাবু সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিল? অপশ্যন A 1926, অপশ্যন B 1885, অপশ্যন C 1816, অপশ্যন D 1826. ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন D 1826. ইয়াণ্ডাবু সন্ধি হৈছে এংলো বাৰ্মিজ যুদ্ধৰ অন্ত পেলোৱা প্ৰথম শান্তি সন্ধি। নেক্সট কুৱেশ্যন। হুইচ পইট ইজ কল্ড অসম কেশৰী? কোনজন কবিক অসম কেশৰী বুলি কোৱা হয়? অপশ্যন A অম্বিকাগিৰি ৰায়চৌধুৰী, অপশ্যন B ৰঘুনাথ চৌধুৰী, অপশ্যন চিত আছে হীৰেণ ভট্টাচাৰ্য, অপশ্যন D যতীন্দ্ৰনাথ দুৱৰা। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন A অম্বিকাগিৰি ৰায়চৌধুৰী। তেওঁ 1950 চনৰ অসম সাহিত্য সভাৰ সভাপতি আছিল আৰু 1965 চনত সাহিত্য একাডেমী বঁটা তেওঁ লাভ কৰিছিল। নেক্সট কুৱেশ্যন। Where is the Indian Supreme Court located? ভাৰতীয় উচ্চতম ন্যায়ালয় ক'ত অৱস্থিত? ইয়াৰ অপশ্যনসমূহ চাই লৈছোঁ আমি। অপশ্যন A মুম্বাই, অপশ্যন B পুনে, অপশ্যন C গুৱাহাটী, অপশ্যন D দিল্লী। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন D দিল্লী। বৰ্তমান ভাৰতৰ চিফ জাষ্টিচ অফ ইণ্ডিয়া হৈছে ধনঞ্জয় ৱাই চন্দ্ৰচূড। নেক্সট কুৱেশ্যন। হু ৰোড দ্য ৰামায়ণ? ৰামায়ণ কোনে ৰচনা কৰিছিল? অপশ্যন A ব্যাসদেৱ, অপশ্যন B দামোদৰদেৱ, অপশ্যন C মহেন্দ্ৰ কন্দলী, অপশ্যন D বাল্মীকি। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন D বাল্মীকি। নেক্সট কুৱেশ্যন। ইন হুইচ ইয়েৰ ডিড দ্য আহোম ডিফিট দ্য মুঘলছ এট দ্য বেটেল অফ শৰাইঘাট? কোন বছৰত শৰাইঘাটৰ যুদ্ধত আহোমে মোগলক পৰাস্ত কৰিছিল? অপশ্যন A 1671, অপশ্যন B 1661, অপশ্যন C 1771, অপশ্যন D 1761. ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন A 1671. 1671 চনত মোগল আৰু আহোমৰ মাজত শৰাইঘাটৰ যুদ্ধ হৈছিল, য'ত মোগলৰ সেনাপতি ৰামসিংহ আৰু আহোমৰ সেনাপতি লাচিত বৰফুকন আছিল। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হাউ মাছ ইজ 1 মিলিয়ন? 1 মিলিয়ন কিমান হয়? অপশ্যন A 10 লাখ, অপশ্যন B 1 লাখ, অপশ্যন C 1 crore, অপশ্যন D 1000. ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন A 10 লাখ। নেক্সট কুৱেশ্যন। হু ইজ ৱৰশ্বিপড ইন দ্য উমানন্দ টেম্পল? উমানন্দ মন্দিৰত কাক পূজা কৰা হয়? অপশ্যন A দুৰ্গা, অপশ্যন B
শিৱ, অপশ্যন চি হনুমান, অপশ্যন ডি কৃষ্ণ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি শিৱ। উমানন্দ মন্দিৰটো ব্ৰহ্মপুত্ৰ নদীৰ মাজত উমানন্দ আইলেণ্ডত আছে। উমানন্দ আইলেণ্ডটোক পিকক আইলেণ্ড বুলিও জনা যায়, য'ত শিৱক পূজা কৰা হয়। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। কুইন সতী সাধনী বিলংছ টু হুইচ ডাইনেষ্টি? ৰাণী সতী সাধনী কোন বংশৰ অন্তৰ্গত? অপশ্যন এ আহোম, অপশ্যন বি কছাৰী, অপশ্যন চি চুতীয়া, অপশ্যন ডি কোচ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি চুতীয়া। অসমত প্ৰতি বছৰে 21 এপ্ৰিল তাৰিখটো সতী সাধনী দিৱস হিচাপে পালন কৰা হয়। যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।